প্ৰিয়ান ভিডিওটো চালে যে স্কুটি স্কুটিৰ যিবিলাক পাৰ্টছ নলগা থাকে লগাই আছে মানে যিবোৰ মানে ৱৰ্কাৰে লগাই আছে মানে শ্ব'ৰুমৰ যিবিলাক এমপ্লয় আছে সিহঁতে লগাই আছে স্কুটিৰ পাৰ্টছবোৰ তো অতি সোনকালে তোমালোকক মানে যিবোৰ ষ্টুডেণ্টে যিবোৰ বেনিফিচিয়াৰে পাব স্কুটি তো দি দিব অতি সোনকালে দি দিব তো অহা কাইলৈ আহি আছে বি এছ কলেজত ৰুণুজ পেগু ছাৰ মিনিষ্টাৰ অফ এডুকেশ্যন আসাম তো আহি আছে বি এছ কলেজত স্কুটি ডিষ্ট্ৰিবিউশ্যনৰ প্ৰগ্ৰাম ষ্টাৰ্ট কৰিবলৈ ইনগ্ৰেশ্যন প্ৰগ্ৰাম তাতে বহুতকে স্কুটি দিয়া হ'ব তো আশা ৰাখিছোঁ যিসকলে মানে বৰপেটা ডিষ্ট্ৰিক্টৰ হয় বা পাব বি এছ কলেজত মানে প্ৰগ্ৰাম চাবলৈ এটেণ্ড কৰিবলৈ আশা ৰাখিছোঁ এটেণ্ড কৰিব বুলি আশা ৰাখিছোঁ আৰু অতি সোনকালে তোমালোকক তোমালোকৰ স্কুটি প্ৰদান কৰা হ'ব ডকুমেণ্টছবোৰ লোৱা ষ্টাৰ্ট হৈ গৈছে অতি সোনকালে তোমালোকক স্কুটি প্ৰদান কৰা হৈ যাব তো থেংক ইউ এভৰিৱান।